এতিয়ালৈকে আমি যিখিনি কথা আলোচনা কৰি আছো যে ভিজুৱেল আৰ্টৰ কথাই আলোচনা কৰি আছো দৃশ্যকলা আমাৰ আৰু এটা আৰ্ট আছে এইটো হ'ল পাৰফৰ্মিং আৰ্ট মানে পৰিৱেশ কলা গতিকে এই পাৰফৰ্মিং আৰ্টৰ কিছু বেচিক কনচেপ্ট এটা পাৰফৰ্মিং আৰ্টৰ বেচিক কনচেপ্ট পাৰফৰ্মিং আৰ্টৰ ভিতৰত কি কি সোমাই আছে যেনেকে আমি ভিজুৱেল আৰ্টৰ ভিতৰত দৃশ্যকলাৰ ভিতৰত কলে যে ছবি ড্ৰয়িং পেইণ্টিং ফটোগ্ৰাফি প্ৰিণ্ট মেকিং আদি এইবোৰ সোমাই আছে ঠিক তেনেকে পাৰফৰ্মিং আৰ্টৰ ভিতৰত কি কি সোমাই আছে ড্ৰামা থাকিব গান থাকিব মানে নৃত্য থাকিব নৃত্য সংগীত থাকিব সংগীত এইবোৰ হ'ল আমাৰ পাৰফৰ্মিং আৰ্ট অৰ্থাৎ যি আৰ্টে পাৰফৰ্ম কৰিব পাৰে মানে এই বস্তুটো আৰু দৃশ্যকলা হ'ল স্থিৰ ইয়াত কোনো মুভমেণ্ট নাই কিন্তু পাৰফৰ্মিং আৰ্ট স্থিৰ নহয় এতিয়া দৃশ্যকলাত যদি আমি যদি কৈছো যে মাইকেৰে কোনোবা এজনে গান গাই আছে কিন্তু তাত মুখখন কিন্তু ৰচ হোৱা নাই জাষ্ট আমি এটা ভিজুৱেলাইজ কৰিছো কিন্তু পাৰফৰ্মিং আৰ্টত কি হ'ব বডিটো ৰচন কৰিব মুখেৰে গান গাই আছে মুখৰ জেষ্টাৰ এটা আছে বিভিন্ন ধৰণৰ অৰ্থাৎ পাৰফৰ্ম কৰি আছে গতিকে এই বস্তুটোকে আমাৰ স্কুল লেভেলত এই দৃশ্যকলাৰ লগে লগে একে পাৰফৰ্মিং আৰ্টটো ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে যথেষ্ট গুৰুত্বপূৰ্ণ আৰু তাৰে কিহৰ কাৰণে পাৰফৰ্মিং আৰ্টটো লাগে কি লাগে এতিয়া নাটক বুলি কোৱাৰ লগে লগে আমি কি বুজিব নাটক এখন কৰিবৰ কাৰণে কি কি বস্তু দৰকাৰ আমাৰ প্ৰথমতে কি লাগিব নাটক এখন যদি আমি পাৰফৰ্ম কৰিব লগা হয় ষ্টেজত যাব কাৰণে আমি প্ৰথম আমাক লাগিব এখন স্ক্ৰিপ্ট এখন লাগিব মানে স্ক্ৰিপ্টৰ লগে লগে আমি কেৰেক্টাৰ চুজ কৰিব লাগিব অভিনয়ৰ কাৰণে মানে অভিনেতা লাগিব অভিনেত্ৰী লাগিব মানে মঞ্চ এখন লাগিব গতিকে বিভিন্ন ধৰণৰ বস্তু আমাক সামগ্ৰী এইখিনি বস্তু আমাক দৰকাৰ হৈ যায় কিন্তু কথা হ'ল যে এতিয়া আমি এই মুহূৰ্তত আমি যিখিনি কৰি আছো এতিয়া আমি যে ক্লাছৰ ভিতৰত আছো ক্লাছৰ ভিতৰত থাকি পেলাই আপোনালোকক কিবা এটা আমি ক্লাছ লৈছো মানে ক্লাছত আপোনালোকে শুনি আছে ধৈৰ্য সহকাৰে শুনি আছে এই বস্তুটোকে যদি আমি এখন চিনেমাত দেখুৱাব লগা হ'ল হয় একেটাই বস্তু যদি আমি চিনেমা এখনত দেখাব লগা হ'ল হয় নাটক এখনত যদি দেখাব লগা হ'ল হয় তেতিয়া আমি কি বুলি ক'লো সেইটো এক্টিং বুলি ক'ব লগা হ'ল যে আপোনালোকে এক্টিং কৰি ইয়াত বহি আছে এক্টিং কৰি আছে বা মই ইয়াত এক্টিং কৰি আছো হয় নাই কিন্তু এইখিনিতো আমি এক্টিং বুলি ক'ম নে এতিয়া এইখিনিতো ৰিয়েল আমি এতিয়া আপোনালোকৰ সন্মুখত এটা ক্লাছ কৰি আছো হয় নাই এই বস্তুটো আকৌ ৰেকৰ্ডিঙো হৈ আছে কিন্তু এই একেটা চিন যদি আমি যদি চিনেমা এখন কৰিব লগা হ'ল হয় তাৰ লগে লগে আমাৰ কিছুমান কেৰেক্টাৰ আমি চুজ কৰিব লগা হ'ল হয় তাৰ লগে লগে এতিয়া ধৰক আপুনি এতিয়া আমি কওঁ যে আমি ৰাতিপুৱাৰ পৰা শুই উঠাৰ পৰা ৰাতিলৈকে আমি এতিয়াও ঘৰত কিছুমান ক্ষেত্ৰত আমি এক্টিং কৰিব লগা হয় লগা হয়নে কেতিয়াবা আমি এক্টিং কৰিব লগা হয় নাই সৰু ল'ৰা এটা কান্দিছে তাক আমি ঠিক কৰিবৰ কাৰণে কি কৰোঁ সৰু ল'ৰা এটা কান্দি আছে সি যাতে কান্দাটো বন্ধ কৰে তাৰ কাৰণে আমি কিছুমান এক্টিং কৰিব লগা হয় লাগে আপোনালোকে সকলোৱে তাৰ কাৰণে কিছু এক্টিং কৰিব লগা হয় তাৰ কাৰণে হয়তো আপুনি ডাঙৰ হৈ পেলাই আমি তলত লৈ পেলাই তাক কান্ধত লৈ বোকাত লৈ হাতী বনাব লগা হয় ভালুক বনাব লগা হয় হোৱাট ইজ দিছ দিছ ইজ এক্টিং আমি সেইবোৰ কাৰণে আমি এক্টিং কৰিব লগা হৈছে তেওঁলোকৰ কাৰণে আৰু সৰু ল'ৰাটো আপোনাৰ সন্মুখত এক্টিং কৰিব তাক যদি চকলেট এটা লগা হয় চিপছ এক পেকেট লগা হয় আপোনাৰ সন্মুখত কান্দিব এইটো কান্দাটো কিন্তু এটা নাটককাৰ চিপছ পেকেট পোৱাৰ লগে লগে তাৰ কান্দাটো বন্ধ হ'ব চকলেটটো পোৱাৰ লগে লগে তাৰ কান্দো তাৰ বন্ধ হৈ যাব এইটো এটা তাৰ কি নাটক সি অভিনয় কৰিছে গতিকে আমি ৰিয়েল লাইফত আমি প্ৰত্যেকেই অভিনয় কৰি আছো ৰাতিপুৱাৰ পৰা শুই উঠাৰ পৰা ৰাতিলৈকে প্ৰত্যেকটো মানুহে আমি কিছু কিছু ক্ষেত্ৰত আমি অভিনয় কৰি আছো আমি কিন্তু এই অভিনয়বিলাক কেনেকৈ ৰিয়েল লাইফৰ পৰাইতো অভিনয়টো হৈছে ৰিয়েল লাইফৰ পৰাতে চিনেমা হৈছে ৰিয়েল লাইফৰ পৰাতে স্ক্ৰিপ্টটো হৈছে গতিকে এতিয়া আমি এই স্কুল লেভেলত ছাত্ৰ ছাত্ৰীসকলৰ মাজত অভিনয়টোৰ দ্বাৰা তেওঁলোকক কি কাম আহিব ছাত্ৰ ছাত্ৰীসকলক কি ডেভেলপ কৰিব পাৰে যেনে কলা শিক্ষাই এই বস্তুটো আৰ্টৰ ভিজুৱেল আৰ্টে যাতে যিখিনি বস্তু ডেভেলপ কৰিছে পাৰফৰ্মেঞ্চ আৰ্টে কি কি ডেভেলপ কৰিব পাৰিছে এতিয়া চাব ল'ৰা ছোৱালীখিনি বহুত ল'ৰাই বহুত ধৰণৰ কথা কয় যেতিয়া ষ্টেজখনত উঠি পেলাই কিছু কথা ক'ব লগা হয় বহুতে নাৰ্ভাছ ফিল কৰোঁ বা আমি ডাঙৰো নাৰ্ভাছ ফিল কৰোঁ সমূহ আমাৰ সমূহত যেতিয়া অডিয়েঞ্চ বহুত দেখা পাইছোঁ আমি যেতিয়া কথা ক'ব লগা হৈছে তাতে আমি নাৰ্ভাছ ফিল কৰিছোঁ কিন্তু ঘৰত আমি এনি টাইম কিবা কিবি হয়তো কৈ থাকিব পাৰোঁ কিছুমানক যদি আপুনি নামটো সোধক সি নোৱাৰে ক'বৰ কাৰণে ক'ব পাৰে কিন্তু তাৰ সেই বস্তুটো তাৰ সি মানে ক'বলৈ ইচ্ছা নকৰে নামটোকে নকৰে কিন্তু আমি অভিনয় এটা এনেকুৱা ধৰণৰ বস্তু
he kobo nukhuja bostu bhal nupua bostu spontaneously natakor joye obhinoy kore tar pore ami bulabo paisu thik era amar puro kotha amar pitibe puto sari phale ekre ta jodi ami jodi eta lesson eta dibo laga hoy lora chole jodi practically bujabo laga hoy tite ami tinta ami obhinoy kore korbo tinta ami mukhabe banalo purjo pitibe purjo ami মাস্ক বনাই পেলাই কিন্তু এজনক তাত সূৰ্য বনাই দিলো এজনক পৃথিৱী বনাই দিলো বনাই পেলাই আমি তাৰ কিছুমান এক্টিঙৰ দ্বাৰা পেলাই আমি প্ৰেক্টিকেলি তেওঁলোকক আমি দেখুৱাব পাৰোঁ কিন্তু এই অভিনয় এতিয়া এখেতে যিটো ক্লাছ ল'ব ধৰণ এইটো আপোনালোকক সেই আকৌ এবাৰ কৈছো যে আপোনালোক কোনো নহয় এক্টৰ বা এক্ট্ৰেছ হ'বৰ কাৰণে অভিনেতা হ'বৰ কাৰণে তেতিয়া এই বস্তুটোৱে আমাৰ স্কুল লেভেলৰ প্ৰাইমেৰী লেভেলত এই অভিনয়টোৱে বা আমাৰ যিটো এতিয়া অভিনয় কৰিবৰ কাৰণে যিটো আমি স্ক্ৰিপ্ট লিখিব লাগিব এই স্ক্ৰিপ্ট সৰু সৰু বস্তুৰ ওপৰত কেনেকৈ লিখিব এতিয়া প্ৰত্যেকজনে এখন এখন স্ক্ৰিপ্ট লিখিব পাৰে বাছ আপোনালোকে তিনি চাৰিজন মিলি পেলাই এখন স্ক্ৰিপ্ট লিখিব পাৰে এটা টপিক হ'ব পাৰে যে গ্ৰুপ লাৰ্ণিঙৰ যিটো প্ৰচেছ ঠিক তেনেকৈ হ'ব পাৰে গতিকে এই গোটেইখিনি আমাৰ ভিজুৱেল আৰ্টটো যেনেকৈ আমাৰ স্কুল লেভেলত দৰকাৰ পাৰ্ফৰ্মিং আৰ্টটো একেই ধৰণৰ দৰকাৰ আৰু সেইকাৰণে আমাৰ পেপাৰখনৰ নাম দিয়া আছে আৰ্ট এণ্ড ক্ৰিয়েটিভ এডুকেশ্যন অৰ্থাৎ ইয়াত তিনিটা বস্তুৱে সোমাই গৈছে আৰ্টটো সোমাই গৈছে ভিজুৱেল আৰ্ট সোমাই গৈছে পাৰ্ফৰ্মিং সোমাই গৈছে যে লিটাৰী আৰ্ট সোমাই গৈছে তিনিটা বস্তুৱে সোমাই গৈছে যি তিনিটা বস্তুৱে আমাক প্ৰেক্টিকেল লাইফত আমাক আমাৰ গোটেই বস্তুটো শিক্ষা ক্ষেত্ৰতে হওক আমাৰ নিজৰ পাৰ্চনেলিটি ক্ষেত্ৰত হওক নিজক ডেভেলপমেণ্ট কৰিবৰ ক্ষেত্ৰতে হওক এই তিনিটা বস্তুক লৈ পেলাইহে আমি আগুৱাব পাৰিম আৰু এখন এইটো প্ৰেক্টিকেল যে এখন সমাজৰ পৰিৱৰ্তন কৰিবৰ কাৰণে এখন সমাজক আগুৱাই নিবৰ কাৰণে আমাক এই তিনিটা বস্তুৱে আমাক দৰকাৰ হয় এখন আপোনাৰ গাঁওখনক চিনাকি কৰি দিবৰ কাৰণে সেই গাঁওখনত যদি কোনোবা এজন শিল্পী আছে কোনোবা এজন সাহিত্যিক আছে সেই গাঁওখনৰ এটা আইডেণ্টিটি আমি ভূপেন হাজৰিকা বুলি যদি কওঁ গোটেই অসমৰ বিশ্বৰে ভূপেন হাজৰিকাৰ নাম লোৱাৰ লগে অসমৰ নামটো জড়িত হৈ আছে কেনেকে লৈ গ'ল ভূপেন হাজৰিকা তেনেকে আমাৰ গোটেইখিনি বিভিন্ন ধৰণৰ জনগোষ্ঠীৰ ওপৰত গান গায় কলা সংস্কৃতিৰ পৰা আমি ভূপেন হাজৰিকা আমি কি বুলি কওঁ এজন এজন ভূপেন হাজৰিকা মানুহৰ প্ৰবক্তা বুলি আমি ক'ব পাৰোঁ মানে প্ৰত্যেকজন মানুহ প্ৰত্যেকজন জনগোষ্ঠীৰ বিষয়ে তেওঁ লিখি পেলাই এই জাতীয় আগুৱাই লৈ গৈছে কলা সংস্কৃতিৰ দ্বাৰা গতিকে আমি যিখন চহৰত যিখন ৰাজ্যত বা যিখন গাঁৱত বা যিখন দেশত কলা সংস্কৃতি নাথাকে সেই দেশখন কেতিয়াও মানে এই দেশখন পংগু বুলি ক'ব পাৰি সেই ৰাজ্যখন পংগু বুলি ক'ব পাৰি গতিকে আমি তাৰ কাৰণে আমি কেতিয়াও আগুৱাই দিব পাৰোঁ গতিকে এই বস্তুটোক আমি ল'ৰা ছোৱালীক স্কুল লেভেলৰ পৰাই যদি আমি এটা প্ৰেক্টিছ কৰাওঁ নিজৰ জনগোষ্ঠীৰ কলা সংস্কৃতি নিজৰ জনগোষ্ঠীৰ খাদ্য নিজৰ জনগোষ্ঠীৰ কি কি পোচাক পিন্ধে সাজ পোছাক কি কি হয় এই গোটেইখিনি লোকেল কালচাৰখিনিৰ ওপৰত যদি আমি এটা আজি লাহে লাহে আমাৰ নহ'লে কি হৈছে লোকেল আমাৰ যিখিনি কালচাৰ লোকেল সংস্কৃতিখিনি লাহে লাহে নোহোৱা হৈ গৈছে এতিয়া যদি ল'ৰা ছোৱালীক খোজে টেৰাকটা মানে কি বহুত ল'ৰা ছোৱালী হয়তো নাজানে মানে মুখা শিল্প হয়তো বহুত ল'ৰা ছোৱালী নাজানিব কিন্তু সেই বস্তুখিনিৰ লগতো আমাৰ এটা দায়িত্ব থাকিব ল'ৰা ছোৱালীখিনিক এটা পৰিচয় কৰাই দিয়া এটা চিনাকি কৰাই দিয়া যে মুখা শিল্পৰ ওপৰত চিনাকি কৰাই দিয়া টেৰাকটাৰ ওপৰত চিনাকি কৰাই দিয়া তেওঁৰ সেই গাঁওখনত কোনোবা শিল্পী আছে নেকি সাহিত্যিক আছে নেকি তেওঁলোকক ল'ৰা ছোৱালীখিনিক নিজকে নাম লিখিব দিয়ক অসমৰ কেইজনমান চিত্ৰশিল্পীৰ নাম লিখিব কওক অসমৰ কেইজনমান ভাস্কৰ্যবিদৰ নাম লিখিব দিয়ক সাহিত্যিকৰ নাম লিখিব দিয়ক কবিৰ নাম লিখিব দিয়ক তেওঁলোকে জনাক বা তেওঁলোকৰ গাঁওখনত যদি আছে কোনোবাই আছে ঠিক তেনেকে গোটেইখিনি বস্তুক লৈ পেলাইহে আমি আগুৱাই যাব লাগিব কিছুমান বস্তু হয়তো আপোনালোকে কাৰিকুলামৰ ভিতৰত নাথাকিব পাৰে যে তোমালোকৰ গাঁওখনত থকা পাঁচজন যদি কোনোবা শিল্পী আছে বা কোনোবা যদি সাহিত্যিক আছে বা কবি আছে ধৰক তেখেতসকলৰ যিখন গাঁৱত যিকেইজন সাহিত্যিক আছে তেওঁলোক ইমান ৰিনাউন নহ'ব পাৰে কিন্তু তেখেতৰ নজৰত এই মানুহকেইজন হয়তো চিনি পাইছে গতিকে তেওঁ সেই নামটোকে লৈ লওক যে লোকেল বস্তুটোৰ ওপৰত তেওঁ প্ৰথমতে গুৰুত্ব দিয়ক তাৰপিছত অসমৰ ওপৰত দিয়ক তাৰপিছত ৰাষ্ট্ৰীয় পৰ্যায়ত দিয়ক লাহে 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 ঠিক তেওঁলোকৰ এই জেনেৰেল নলেজটো ডেভেলপ কৰি দিওঁ ছবিৰ লগে লগে জেনেৰেল নলেজটো আহি যাব লাগিব ন গতিকে আমাৰ ৰংঘৰ কাৰেংঘৰ বুলি ক'লে কি বুজে আমাৰ থলুৱা সংস্কৃতিৰ লগত আমাৰ ৰংঘৰ কাৰেংঘৰ আমাৰ হিষ্ট্ৰীটো জড়িত হৈ আছে আৰ্ট হিষ্ট্ৰী মানে স্থাপত্যবিদ্যা এই স্থাপত্যবিদ্যাখিনিক আমি জনাটো দৰকাৰ হয় নাই আমি যদি অসমত থকা আমাৰ লোকেল যিখিনি আৰ্ট এণ্ড কালচাৰখিনি যদি আমি নাজানো তেতিয়াহ'লে আমাৰ সেইটো কাৰণে এটা ডাঙৰ অন্যায় কৰা হ'ব গতিকে অসমৰ যিখিনি থলুৱা সংস্কৃতিৰ লগে লগে অসমৰ আমাৰ স্থাপত্যবিদ্যাৰ পৰা ভাস্কৰ্যবিদ্যাৰ পৰা এইখিনি বেছিকখিনি নলেজ
আহোম যুগৰ আমি যদি স্থাপত্য বিদ্যা বুলি কওঁ আমি কি বুজি পাওঁ এইখিনি কথাটো আপোনালোকেও জানিব লাগে বা জান নিশ্চয় জানে আহোম যুগৰ স্থাপত্য বিদ্যা বুলি ক'লে আমি কি বুজি পাওঁ গতিকে আহোম যুগৰ স্থাপত্য বিদ্যাৰ বিষয়ে বা আমাৰ আহোম যুগৰ স্থাপত্য কি কি আছে সেই বেছিক এইখিনি আমি স্থাপত্য বুলি কোৱাৰ লগে লগে অসমৰ স্থাপত্য বুলি কোৱাৰ লগে লগে আহোম যুগৰ পৰা আমি আৰম্ভ কৰিবই লাগিব তাৰ আগৰখিনি হয়তো আমি ইমান নাজানো ছশ বছৰৰ ৰাজত্বকাল আহোম যুগে যিখেৰে কৰিছে স্থাপত্য বিদ্যাৰ কলা এইখিনি আমাৰ এতিয়াও আছে জেগাই জেগাই মানে আমাৰ গুৱাহাটীতে এটা আছে কি কোনটো শুক্লেশ্বৰ মন্দিৰটো শুক্লেশ্বৰ মন্দিৰটো এইটো আহোম যুগৰ স্থাপত্য ৰংঘৰ কাৰেংঘৰ শিৱদৌল তলাতল ঘৰ গতিকে এইবোৰ কথা এই যে ৰিলেটেড টু আৰ্ট আৰ্ট হিষ্ট্ৰী গতিকে এইখিনি এইবিলাক আমি জেনেৰেল নলেজ হিচাপেও আমি লৈ পেলাই তাৰ লগে লগে আমি যাব লাগে আমি যদি কওঁ যে অসমৰ চাৰিজন যদি শিল্পীৰ নাম নাজানে বা আপোনালোকে যদি নাজানে গতিকে আপোনালোকে সেই বস্তুটো আমি জেনেৰেল নলেজটো আমি নিজে নিজে বস্তুটো গেইন কৰিব লাগিব ৰাষ্ট্ৰীয় পৰ্যায়ত আমাৰ কিছুমান বঁটা আছে অসমৰ পৰ্যায়ত কিছুমান বঁটা আছে সেই বঁটাবিলাক কি কি আছে সেই কথাবিলাকো আমি অকণমান ল'ৰা ছোৱালীক দিব লাগিব এইটো আৰ্ট বুলি নহয় এইটো জেনেৰেল নলেজ গতিকে যিকো নহওক এতিয়া একেলগে এই পাৰফৰ্মিং আৰ্টৰ বিষয়ে অকণমান আপোনালোকক মানে প্ৰেক্টিকেলি নাটকৰ কাৰণ কি ধৰণে ডেভেলপ কৰিব পাৰি আৰু তাৰ লগে লগে সেই পাৰফৰ্মিং আৰ্টটো যেনেকৈ আমি ছবিয়ে যেনেকৈ ইণ্টিগ্ৰেশ্যন কৰিলে অন্য চাবজেক্ট পাৰফৰ্মিং আৰ্টটো কেনেকৈ কৰিব পাৰে বেলেগ বেলেগ বিষয়ৰ লগতে সেইটোৰ ওপৰত আমি অকণমান আলোচনা